নমস্কাৰ সকলোকে ধন্যবাদ জ্ঞাপন কৰিছোঁ মটাৰ বিচল চাই থাকৰ বাবে মই আমাৰ ছাত্ৰ ছাত্ৰীসকল আজি আমি ভিডিঅ'টোৰ যোগেদি আলোচনা কৰিম দুহেজাৰ চৌবিছ বৰ্ষত হ'বলগীয়া হৈছে ছেকেণ্ড ইয়াৰৰ পৰীক্ষাৰ অসমীয়া বিষয়টোৰ ইম্পৰ্টেণ্ট প্ৰশ্নৰ বিষয়ে আজি ভিডিঅ'টোৰ যোগেদি আলোচনা কৰিম আৰু এই একজাম পেপাৰৰ কুৱেশ্যন পেপাৰটো খুবেই ইম্পৰ্টেণ্ট হয় আৰু খুবেই প্ৰশ্নকেইটা গুৰুত্বপূৰ্ণ যিকেইটা প্ৰশ্ন আমি আলোচনা কৰিম তোমালোকক কোনো স্কিপ নকৰাক ভিডিঅ'টো শেষলৈ চাবা আৰু যদি কোনোবাই তোমালোকৰ ভিডিঅ'টোত সময় নষ্ট কৰিব প্ৰয়োজন নাই তেনেহ'লে তোমালোকে ভিডিঅ'টো স্কিপ কৰি তোমালোকে স্ক্ৰীণশ্বট মাৰি মাৰি তোমালোকে ৰাখিব পাৰা আজি ভিডিঅ'টোৰ প্ৰথমটো প্ৰশ্ন হ'ল মাজি বুলি লক্ষ্মীনাথ বেজবৰুৱাই কাক সম্পাদন কৰিছিল প্ৰশ্নকেইটা তোমালোকে স্ক্ৰীণশ্বট মাৰি লোৱা আৰু নেক্সট প্ৰশ্নটোত আগবাঢ়িছোঁ দ্বিতীয় প্ৰশ্নটোত তোমালোকক জনাব ওলাইছোঁ যে সাহিত্যকণী বঁটা পোৱা ব্যক্তিগৰাকী প্ৰথম ব্যক্তিগৰাকী কোন নেক্সট প্ৰশ্নটো হ'ল লক্ষ্মীনাথ বেজবৰুৱাই লিখা দুখন হাস্য বেংকৰ ৰচনাৰ নাম লিখা নেক্সট প্ৰশ্নটো হ'ল ফৰিয়াত আৰু সচাৰকাঠি শব্দ দুটাৰ অৰ্থ কি নেক্সট প্ৰশ্নটো হ'ল কথা কবিতাৰ দুটা বৈশিষ্ট্য উল্লেখ কৰা নেক্সট প্ৰশ্নটো হ'ল তোমাৰে আনন্দ বৰুৱাই কবিতা শাৰীটোৰ কোনজন কবিৰ কোনটো কবিতাৰ পৰা তুলি অনা হৈছে তোমালোকে স্ক্ৰীণশ্বট মাৰি তোমালোকে এক কুৱেশ্যনসমূহ ৰাখি থ'বা আৰু তোমালোকে পিছত ছ'লভ কৰি ল'ব পাৰা নেক্সট প্ৰশ্নটো হ'ল আনন্দৰাম বৰুৱাৰ মতে কৰ্ম কি নেক্সট প্ৰশ্নটো হ'ল প্ৰকৃত ত্যাগ মানে কি বুজায় আন এটা প্ৰশ্ন হ'ল বৰ্তমান সময়ত চিঠিৰ প্ৰাসংগিকতা কিয় কমি গৈছে এইকেইটা প্ৰশ্ন যিকেইটা প্ৰশ্ন তোমালোকক দেখুওৱা হৈছে একেটা প্ৰশ্ন প্ৰত্যেকবাৰে ৰিপিট হৈ থাকে আৰু এইকেইটা প্ৰশ্ন এক্সাম পইণ্টৰ কাৰণে খুবেই ইম্পৰ্টেণ্ট হয় তোমালোকে স্ক্ৰীণশ্বট মাৰি তোমালোকৰ প্ৰশ্ন পেপাৰসমূহ ৰাখিবা আৰু যদি তোমালোকে প্ৰশ্ন পি ডি এফ ডাউনলোড লাগে তোমালোকে গুগলত যদি চাৰ্চ কৰিব পাৰা যে প্ৰিভিয়াছ ইয়েৰ কুৱেশ্যনসমূহ এছ এক প্ৰিভিয়াছ ইয়েৰ কুৱেশ্যন পেপাৰ এনেকৈ ছাৰ্চ কৰিলে তোমালোকে পাই যাবা আৰু ইম্পৰ্টেণ্ট প্ৰশ্ন हम तो मालूम है सलव करेल है तुम लोग का मार्क्स बेचपापा